মানুহজনী ধান্দাবলৈ আহোঁতে মানে মাৰি থৈ গুচি গ'ল মানে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিত চলিল বনৰীয়া ম'হৰ আক্ৰমণ। বনৰীয়া ম'হৰ আক্ৰমণত নিহত হ'ল এগৰাকী মহিলা। কাজিৰঙাৰ অগৰাতলী বনাঞ্চলৰ ধোৱাটিৰ এখন ধাননি পথাৰত ধান কাটি আছিল দীপা মুণ্ডা নামৰ 55 বছৰ বয়সীয়া মহিলাগৰাকীয়ে। সেই সময়তে এই বনৰীয়া ম'হে আক্ৰমণ কৰাত থিতাতে নিহত হয় মহিলাগৰাকীয়ে। ম'হে মানে যেতিয়া ধান দাবলৈ আহিলে ম'হটো মানে কাঠনিৰ পৰা ওলাই আহি আজি ৰাতিপুৱা 8:30 মানে মানুহজনী ধান দাবলৈ আহোঁতে মানে মাৰি থৈ গুচি গ'ল মানে। তাকে নামটো দীপা ওৰাং আৰু তাৰ তেওঁৰ স্বামীৰ নাম হ'ল চুনু মুণ্ডা। এক অনাকাংক্ষিত মৃত্যুৰ ঘটনা সংঘটিত হ'ল উত্তৰ গুৱাহাটীতো। প্ৰাতঃভ্ৰমণ কৰিবলৈ গৈ বৰম'হৰ আক্ৰমণৰ সন্মুখীন হ'ল উত্তৰ গুৱাহাটীৰ মণিকৰ্ণেশ্বৰৰ পৰক ভৰালী নামৰ যুৱকজনৰ। ৰংমহলগড়ৰ পথেৰে খোজকাঢ়ি গৈ আছিল পৰক। সেই সময়তে চৰাই জোকোৱা বৰম'হে আক্ৰমণ কৰি গুৰুতৰভাৱে জখম কৰে পৰক ভৰালীক। ইয়াৰ পিছতেই যুৱকজনক চিকিৎসালয়লৈ অনা হয় যদিও চিকিৎসালয়ত মৃত্যু ঘটে দুৰ্ভগীয়া যুৱকজনৰ। ইফালে ৰাজ্যৰ বিভিন্ন স্থানত অব্যাহত আছে হাতী মানুহৰ সংঘাত। চলিত সপ্তাহটোত বনৰী হাতীৰ আক্ৰমণত নিহত হৈছে কেইবাগৰাকী লোক। ইয়াৰ মাজতেই কলিয়াবৰৰ বামুনীত হাতী খেদিবলৈ গৈ আহত হ'ল যুৱক। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। মানুহজনী ধান দাবলৈ আহোঁতে মানে মাৰি থৈ গুচি গ'ল মানে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিত চলিল বনৰীয়া ম'হৰ আক্ৰমণ। বনৰীয়া ম'হৰ আক্ৰমণত নিহত হ'ল এগৰাকী মহিলা। কাজিৰঙাৰ অগৰাতলী বনাঞ্চলৰ ধোৱাটিৰ এখন ধাননি পথাৰত ধান কাটি আছিল দীপা মুণ্ডা নামৰ 55 বছৰ বয়সীয়া মহিলাগৰাকীয়ে। সেই সময়তে এই বনৰীয়া ম'হে আক্ৰমণ কৰাত থিতাতে নিহত হয় মহিলাগৰাকীয়ে। মানে যেতিয়া ধান দাবলৈ আহিলে ম'হটো মানে কাঠনিৰ পৰা ওলাই আহি আজি ৰাতিপুৱা 8:30 মানে মানুহজনী ধান দাবলৈ আহোঁতে মানে মাৰি থৈ গুচি গ'ল মানে। তাকে নামটো দীপা ওৰাং আৰু তাৰ তেওঁৰ স্বামীৰ নাম হ'ল চুনু মুণ্ডা। এক অনাকাংক্ষিত মৃত্যুৰ ঘটনা সংঘটিত হ'ল উত্তৰ গুৱাহাটীতো। প্ৰাতঃভ্ৰমণ কৰিবলৈ গৈ বৰম'হৰ আক্ৰমণৰ সন্মুখীন হ'ল উত্তৰ গুৱাহাটীৰ মণিকৰ্ণেশ্বৰৰ পৰক ভৰালী নামৰ যুৱকজনৰ। ৰংমহলগড়ৰ পথেৰে খোজকাঢ়ি গৈ আছিল পৰক। সেই সময়তে চৰাই জোকোৱা বৰম'হে আক্ৰমণ কৰি গুৰুতৰভাৱে জখম কৰে পৰক ভৰালীক। ইয়াৰ পিছতেই যুৱকজনক চিকিৎসালয়লৈ অনা হয় যদিও চিকিৎসালয়ত মৃত্যু ঘটে দুৰ্ভগীয়া যুৱকজনৰ। ইফালে ৰাজ্যৰ বিভিন্ন স্থানত অব্যাহত আছে হাতী মানুহৰ সংঘাত। চলিত সপ্তাহটোত বনৰী হাতীৰ আক্ৰমণত নিহত হৈছে কেইবাগৰাকী লোক। ইয়াৰ মাজতেই কলিয়াবৰৰ বামুনীত হাতী খেদিবলৈ গৈ আহত হ'ল যুৱক। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।